এ বি সি ডি চতুর্ভুজটোৰ কর্ণ দুডালে পৰস্পৰক উ বিন্দুত ছেদ কৰি এনেভাৱে ছেদ কৰে যে এ উ বাই বি উ অনুপাত সি উ বাই ডি উ হয়। তাৰমানে এইডাল কর্ণ এ বি সি ডি চতুর্ভুজটোৰ এ সি আৰু বি ডি কর্ণ উ বিন্দুত ছেদ কৰিছে আৰু কি দিয়া আছে এ উ বাই উ বিৰ যিমান অনুপাত হয় সমান কি হয় সি উ বাই ডি ইউ। এইটো আমাক প্ৰশ্নটোত দিয়াই আছে। আমাক এতিয়া কি কৈছে প্ৰমাণ কৰিব দিছে যে এই চতুৰ্ভুজটো এটা ট্ৰেপেজিয়াম বুলি প্ৰমাণ কৰিব দিছে। তাৰ কাৰণে আমি কি কৰিম প্ৰথম প্ৰথম আমি অংকন প্ৰণালী এটা কৰিব লাগিব। তো অংকন অংকন উ ই অংকন কৰা হ'ল। প্ৰথম আমি মিলাবৰ কাৰণে কি কৰিছোঁ এই উ বিন্দুৰ পৰাই এডাল ৰেখা আঁকিছোঁ এ বিন্দু স্পৰ্শ কৰ এ দিশ স্পৰ্শ কৰাকৈ উ ই ৰেখা অঁকা হ'ল। আৰু কি কেনেকৈ আঁকিছোঁ যাতে এই উ ইডাল কি হয় এ বিৰ সমান্তৰল হয়। সমান্তৰল আঁকি ল'লোঁ। এতিয়া চোৱা আমি ইয়াত ত্ৰিভুজ পালোঁ এ ডি বি এই এটা ত্ৰিভুজ পাইছোঁ এ ডি বি। এই এ ডি বি ত্ৰিভুজটো চোৱাচোন এই উ ই কাৰ সমান্তৰালকৈ আছে এ বিৰ সমান্তৰালকৈ আছে। গতিকে এই ত্ৰিভুজটোৰ এ ই আৰু ই ডিৰ যিমান অনুপাত হ'ব বি ও আৰু ও ডিৰ অনুপাতটো সমান হ'ব। এইটো আমি থেলছ উপপাদ্য মতে আগতে পাই আহিছিলোঁ। সেইটোক আমি সমীকৰণ এক নাম দিছোঁ আৰু আগতেই দিয়া আছিল এ উ বাই বি উ ইকুৱেল টু সি উ বাই ডি ও। এইটো আগতেই দিয়া আছে। এইটোক আমি কি কৰিম সমীকৰণ দুই নাম দিম। আমি এইটো পিছফালে লিখিছোঁ এ উ বাই বি উ সি উ বাই ডি ও। এইটো আমাক দিয়া আছে কিন্তু আমি এনেকৈ বনাই ল'ব পাৰোঁ। চাবা এইকেইটা যদি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ এ উ ইনটু ডি ও পাম। এই দুটা কৰিলে কি পাম বি ও ইনটু সি ও। সেনেকৈ নাপাতি আমি যদি এ উ বাই সি উ কৰোঁ আৰু বি উ বাই ডি ও কৰোঁ তেতিয়াও ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি চোৱাচোন আমি বস্তুখিনি একে পামনে। তাৰমানে এইখিনি বস্তুকে আমি এনেকৈও পাতিব পাৰোঁ। এইটোক নাম দিলোঁ সমীকৰণ দুই। এতিয়া সমীকৰণ এক আৰু সমীকৰণ দুইৰ পৰা চোৱা সমীকৰণ একতটো কি আছে এ ই বাই ই ডি কিউলটো বি উ বাই ও ডি আছে আৰু ইয়াতে কি আছে এ উ বাই সি ও ইকুৱেল টু বি উ বাই ডি ও। তাৰমানে এক আৰু দুইৰ পৰা এ ও আৰু সি ও সি এ ইয়াৰ পৰা বি ও আৰু ডি ও কমন আছে সেইকাৰণে কমনকেইটা কাটি গ'লে এইটো সমান তাৰমানে এ ই বাই ই ডি সমান এ ও বাই সি ও হ'ব। এইটো কেতিয়া সমান হ'ব যদি এই দুটা সমান্তৰাল হয় থেলছ উপপাদ্যৰ বিপৰীত উক্তিমতে। থেলছ উপপাদ্যৰ বিপৰীত উক্তিমতে বিপৰীত উক্তিটো আছিল যে এনেকৈ যদি ত্ৰিভুজ এটাৰ সমান্তৰাল ৰেখা এডালে যদি সমান অনুপাতত ভাগ কৰে এডাল ৰেখাই দুটা বাহুক যদি সমান অনুপাতত ভাগ কৰে তেতিয়াহ'লে সেই ৰেখাডাল কি বুলি কৈছিল তৃতীয় বাহুটোৰ সমান্তৰাল। ইয়াতো সেনেকুৱা হৈ গ'ল। ট্ৰেপেজিয়ামৰ আমি কি পালোঁ এ ই অনুপাত ডি ই পালোঁ আৰু কি পালোঁ এ উ অনুপাত ও চি। তাৰমানে কি হৈ গ'ল উ ইডাল এইডালৰো সমান্তৰাল হ'ল। আগতে এইডালৰ সমান্তৰাল বুলি আমি বনাই লৈছিলোঁ তাৰমানে এইডালৰো সমান্তৰাল হ'ল। যিহেতু উ ইডাল এ বিৰো সমান্তৰাল হ'ল আৰু চি ডিৰো সমান্তৰাল হ'ল তাৰমানে এই চতুৰ্ভুজটোৰ এযোৰ বাহু সমান্তৰাল পালোঁ। সমান্তৰাল যদি এযোৰ বাহু সমান্তৰাল হয় তেতিয়া এইটোক আমি ট্ৰেপেজিয়াম বুলি কওঁ। সেইকাৰণে প্ৰমাণ কৰা হ'ল যে এইটো এটা কি হ'ল ট্ৰেপেজিয়াম। ইয়াতে দিয়া আছে এতেকে উ ই পেৰেলেল ডি চি হ'ব তেতিয়াহে এ ও আৰু উ চিও সমান হ'ব। আকৌ এ বি পেৰেলেল উ ই আমি আগতে অংকন কৰি লৈছোঁ গতিকে কি হ'ব এ বি পেৰেলেল ডি চি তাৰমানে এইডাল পেৰেলেল এইডাল পালোঁ গতিকে এইটো এটা সমান্তৰিক হ'ল।
আকৃতিকে এ বি সি ডি এটা ট্রেপেজিয়াম রেমনিত করা হয়।